নমস্কাৰ বন্ধুসকল, মই আজি বনাব ওলাইছোঁ চজিনাৰ পাত। এয়া দেখিছেনে চজিনাৰ পাত? চজিনাৰ পাতৰ বহুত গুণাগুণ আছে, এইটো মই নকলেও আপোনালোকে জানে। আজি মই ইয়াৰ চপ বনাব লৈছোঁ। আহকচোন, মই চপ কেনেধৰণে বনাওঁ চাওঁ। মই চজিনাৰ পাতকেইটামান, কোমলীয়া পাতকেইটামান গুচাই লৈছোঁ। এনেদৰে মই গুচাইছোঁ, অলপ এনেকৈ গুচাই ল'ম। সৰু সৰু কোমলীয়া পাতকেইটা দি দিম। কোমলীয়া চজিনাৰ কোমলীয়া পাতটো হাৰ্টৰ কাৰণে খুবেই ভাল আৰু বহুত বেমাৰৰ কাৰণেও ভাল। গতিকে বহাগ মাহত, চৈতৰ মাহত খাব লাগে এইবিলাক। আজি মই সেইকাৰণে বনাম বুলি ভাবিছোঁ। এয়া মই ছিগি লৈছোঁ। এনেকৈ পাতবিলাক চুচি দিলে যায় ধুনীয়াকৈ। কোমলীয়াটো হে দিছোঁ মই, এনেকৈ দিব দি দিছোঁ গোটেইখিনি। এয়া মই চজিনাৰ পাতকেইটা গুচাই ধুনীয়াকৈ ধুই কৰি ল'লোঁ, কোমলীয়া পাতকেইটা। ইয়াৰ লগত মোক লাগিব, মই মচুৰ দাইল এবাটি লৈছোঁ, সৰু বাটিয়ে এঘণ্টামান তিয়াই থৈ মই ধুনীয়াকৈ ধুই কৰি লৈছোঁ। তাৰপিছত মই লৈছোঁ এয়া পিঁয়াজ এটা সৰু চাইজৰ, জিৰাৰ গুড়ি অলপ, আদা অকণমান আৰু নহৰু কেইফুটামান, জলকীয়া এটা। জলকীয়াটো আপোনালোকে সোৱাদ অনুসৰি দিব, যিমান জ্বলা খাব পাৰে সেই অনুমানে দিব। এতিয়া মই এইখিনি মিক্সিত গুড়ি কৰি ল'ম। ইয়াৰ লগতে মই আদা আৰু নহৰু কেইফুটাও দি দিম, জলকীয়াটোও দি দিম। দি মই অকণমান এতিয়া গুড়ি কৰি ল'ম। পাতকেইটা অকণমান মই মিহি মিহিকৈ কাটি ল'ম। মই ধুই কৰি ধুনীয়াকৈ গুচাই থৈ দিছোঁ অকণমান। মই এতিয়া মই পিচি লৈছিলোঁ দালি, এইকণ মই ইয়াত দি দিম। তাৰপিছত দিম পিঁয়াজ। পিঁয়াজটো মই মিহি মিহিকৈ কাটি লৈছোঁ সৰু সৰুকৈ। জিৰাখিনিও দি দিম ইয়াত। সোৱাদ অনুসৰি নিমখ। এতিয়া মই এইখিনি ধুনীয়াকৈ লৰাই দিম। আপোনালোকে যদি বেছি জ্বলা খাব বিচাৰে তেতিয়াহ'লে জ্বলাটো অলপ কাটিও দিব পাৰে। চজিনাৰ পাতৰ বহুত গুণ আছে, খুব ঠাণ্ডা গৰম দিনত খাব লাগে। চজিনা যেনেকৈ গুণ আছে, পাতবিলাকৰ বেছিহে গুণ আছে তাতকৈ। গতিকে এইটো খাব লাগে মানুহ, দাইল দিও খাব পাৰে। আপুনি ধৰক দাইল বনালে তেল মাৰ অকণমান 5-2 মিনিটমান আগত এইটো পেলাই দিব পাৰে পাতটো, তেতিয়াও ভাল লাগে। হাতেৰে লৰাই দিম, ধুনীয়াকৈ সানি দিম। খাব খুব টেষ্ট হ'ব। আপোনালোকে যদি এনেধৰণে বনাই খোৱা নাই তেতিয়াহ'লে বনাই খাবচোন, খুব সহজতে হয়, কম সময়তে, বেছি সময় নালাগে। এতিয়া মোৰ হৈ গ'ল। এতিয়া মই কেৰাহী এটা পাতিছোঁ, এতিয়া মই ভাজিম। কেৰাহী গৰম হৈছে, মই এতিয়া তেল দি দিম। তেলটো গৰম হ'ব দিম ভালধৰণে। এতিয়া মোৰ তেল গৰম হোৱাৰ লগে লগে মই এটা এটাকৈ দি দিম।
এইটো জ্বৰ বসন্তৰ কাৰণেও ভাল, ঠাণ্ডা বস্তু, বতৰৰ বস্তু। চজিনাটোতো প্ৰত্যেক মাহত ওলাই নাথাকে, ছিজন আছে, ছিজনতহে ওলায়। গতিকে ছিজনত খাব লাগে এইবিলাক। আপোনালোকে যদি এনেকৈ বৰা বনায়ো খোৱা নাই, নতুন টেষ্ট এটা লওক, এনেধৰণেও খাওক। মই দালি দি পেলাই বনাইছোঁ। আপোনালোকে যদি বেলেগ সোৱাদ ল'ব খোজে, তেতিয়াহ'লে পিঠাগুড়িও দিব পাৰে, বাৰু বেচনো দিব পাৰে, যেনেকৈ নাখাওক খুব ভাল লাগে খাই। আজি মই আপোনালোকক বৰা বনাই দেখুৱালোঁ, এইটো টেষ্ট লৈ লওক আপোনালোকে। নেক্সট মই আৰু কেতিয়াবালৈ আঞ্জা অলপ বনাই দেখুৱাম। আপোনালোকে যেনেকৈ নাখায় খুব টেষ্ট লাগে, এইটো বস্তু খালে ভাল আৰু, সেইটো কাৰণে মই বনাইছোঁ আজি। অলপ ৰঙা কৰি কৰি ঘূৰাই ঘূৰাই দি ভাজি থাকিব লাগিব, সিজিবও লাগিব অলপ, লাহে লাহে এনেকৈ টিপিও দিব। জুইটো কমাই ল'ব, জ্বলি যাব পাৰে। এয়া মোৰ হৈয়ে গৈছে, ভাজি হ'ল। এতিয়া আপোনালোকৰ যদি পচন্দ হৈছে, আপোনালোকে এদিন বনাই খাব। এতিয়া মই গেছটো অফ কৰি দি তেলটো অলপ নিগৰিব দিম। এয়া দেখিছেনে আপোনালোকে, খুব কম সময়ৰ ভিতৰতে ধুনীয়া ৰেচিপি এটা হৈ গ'ল। আপোনালোকে গৰম গৰম ভাতৰ লগত খাওক, ধুনীয়া টেষ্ট পাব।